পুনৰ দেখৰ কৃষককলে লাভ কৰিব 2000 কোটি টকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি প্ৰকাশ কৰে এই কথা দেখৰ কৃষক সন্মান নিধি আসনৰ অষ্টম ৰাখি ধন হিচাপে লাভ কৰিব এই টকা প্ৰতিগৰাকী কৃষকে আপোনাৰ একাউণ্ট চেক কৰিব পাৰে দেখৰ এনে সংকটৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কৃষককলৰ বাবে আগবঢ়াইছে এই সুখবৰটো কৃষক সন্মান নিধি আসনৰ অন্তৰ্ভুক্ত কৃষকেহে লাভ কৰিব এই টকা